কবিতা সপোন কোঁৱৰ, কথা আৰু কণ্ঠ ৰুহি আহমেদ। সপোন কোঁৱৰ। নিশা তেতিয়া গভীৰ, তেওঁ আহিছিল সপোনপুৰীৰ পৰা। অকোৱা পকোৱা বাটটোৰে শুকুলা ঘোঁৰাত বহি তেওঁ আন কোনো নাছিল, মোৰেই সপোনৰ ৰাজকোঁৱৰ আছিল। তেওঁ নিতৌ আহে, গোটেই নিশা মোৰ সতে আলাপ কৰে। কেতিয়াবা জোনৰ কথা কয়, কেতিয়াবা মৰমৰ, কেতিয়াবা ভালপোৱাৰ, আন কেতিয়াবা আকৌ নৈখনৰ কথা কয়। তেওঁৰ কথাবোৰ শুনি এনে লাগে যেন তাকেই শুনি ৰম বাৰে বাৰে। মেঘালী চুলি তাৰি চুই যেতিয়া তেওঁ মৰমবোৰ উপচাই দিছিল, মোৰ জানা ভয় হৈছিল, জানোচা তেওঁ মৰমবোৰ দি এলাগী হৈ যায়। নিতৌ ৰাতি দুটি পলক মুঠ খালে তেওঁৰ প্ৰতিচ্ছবি ভাহি আহে। মোৰ আহ্বানত তেওঁ নিতৌ ৰাতি আহে, কেতিয়াবা চকুলো হৈ, আন কেতিয়াবা আকৌ বেদনা হৈ, কেতিয়াবা কবিতা হৈ। তেওঁ আন কোনো নহয়, মোৰেই সপোনৰ ৰাজকোঁৱৰ।